বাবু আমাৰ মাতা কলা কৰি দিলা, বোলে ভাই বোলে ভাবো মই গুণ্ডা বুলি ফেলেকি। এতিয়া ভাবাক যদি মই গুৰুত্ব দি থাকো জীৱনত কি কৰিম কৈছো বাৰু। নহয় য'ত চানু থাকে ভালকে চানু থাকে, আশীর্বাদ দি সোনকালে ডাঙৰ হওক। ভেলাঘৰটো বনাই নাটা নেকি অলপ? খানা খাব লাগছিল হা? ঠাণ্ডাত পিন্ধা কি জেকেট নাই নেকি? গুণ্ডা লুকটো গুণ্ডা, এওঁলোকে মন্তব্য প্ৰদান কৰিছে, এওঁ এজন এওঁ শুনি আছে বাৰু আৰু তেওঁলোক চাপৰ্টাৰ। আপোনালোকে কওক, দাড়ি চুলি ৰাখিলে বাৰু মানুহ গুণ্ডা হ'ব পাৰে নেকি? আৰু চিলচিলিয়া টাই কোট পিন্ধা গিলাক কিমান ভদ্র আপনাদের কক্স বারো দাই চুলি রাখবারও কথা নাই, তারা হাতত তলে বই রেখে দেয় হল না। আমি এত খুললাম খুললা বিন্দাস করো কিছু মানে ট্রাই কোট পিন্ধি ফেয়ার হ্যান্ডসাম সে হ্যান্ডসাম খুই বেয়া মিহি দাম না এই খোঁজ খাওয়াও হয়ে গিটা বুঝি পাইছ না? কোনোবাই বোলে ভাববো মই গুণ্ডা বুলি ফেলেকি, এতিয়া ভাবাক যদি মই গুৰুত্ব দি থাকো জীৱনত কি কৰিম কৈছো বাৰু। কোনোবাই ভাবা মানে ভাবিয়ে থাকবো দুনিয়াখনত হয়নে? এনে সুন্দৰ মন্তব্য দিছো না মই ৰাইজে মন্তব্য এনে ইটা কওঁতে বুজি পাওঁ না, কিন্তু ভিডিঅ'টো যেতিয়া আপলোড হ'ব ৰাইজেতো মন্তব্য দিব না এইটোৰ ওপৰত, হয় নহয়, য়েছ ন, আপোনালোকে বিচাৰ কৰবি। ইহঁতে মোক মানে একে বেয়াকৈ দিছি তাৰমানে, মই বোলো গাটো ধুই আহো, ভৰি চৰিগিলা লেতেৰা হৈ আছে, এওঁলোকৰ মানে কথাত মই স্তব্ধ হৈ পৰিছোঁ। আৰু বিশেষকৈ এওঁ কাত বেলা দুদিনমান পিছত চলি নহ'লে স্কিনত প্ৰব্লেম হ'ব। এই বাবু আমাৰ মাতা কলা কৰি দিলা, বোলে নতুন কাপোৰ পিন্ধি নতুন কাপোৰ পিন্ধি আমাৰ চলি হেঞ্চাম হৈ গৈছে, আমাৰ বাবু হেঞ্চাম হৈ গৈছে। বৰা চাউল বুলি কয়, বৰা চাউল আমি বন্নী চাউল বুলি কওঁ। এইটো চাউল অলি মানে জলপান খাওয়া হয় না, পিঠা চুঙা, পিঠা চুঙা নহয় এই চুঙা পিঠা, চুঙা পিঠাত ভরাই ফেলে কি বা পিঠা খাব পারি আর আঠা আঠা জাতীয় চাউল, এই ভাত খাওয়া নহয় তারমানে, সেকারণে এই চাউলের খেতে কমকে করে নয় না? দাম বেশি ও মাই গড, আমি দামি মানুষ পিছে বিক্রি করলে বহুত পয়সা পাম। পিলি বা স্কুলের পে কেতিয়া আহি পাও এই এইটো পিলি আহি পালা, আৰু পিলিৰ প্ৰধান কাম হ'ল এইটো, এইটো পিলিৰ কাম গুড গুড ৱৰ্ক। কি চপৌ চপৌ মাৰি খাই আছে এই, চাওঁ কি মই চাওঁ, ই কুৰকুৰি কেনেকৈ খাইছে এই কুৰকুৰি নে চকলেটে? গাজৰ, হে গাজৰ কি বস্তু, সেইকাৰণে গাজৰ নিচিনা পিলি ধুনীয়া হৈ যাই আছে। নহয় য'ত চানু থাকে ভালকে চানু থাকে, সেই ভালকে উঠা নাই মানুহবিলাকে কি ভাবিবই, নট পুৰা থপকে উঠাকে মানে নামাৰা কি চুমাটো অঁ বাজি কাটছা উঠছা নাই কাক উঠছা এহেঁতক বেলেগক সুধিলি কেনকে হব এই ভাগত নেকি মেইন টো এই কিয়া তই মেইন তই তই কিয়া বাঁহ কাৰো বিচাৰ নকৰাকে যাৰ এটা বাঁহ কিয়া কাটি ফুচা ভেলা ঘৰ কুপ লাগছি নেকি? এহেঁত গোটেইকেইটা বাঁহ চোত দে গাইচ বাঁচোৰ, এহেঁত এহেঁত ভেলাঘৰ বাঁচোৰ, এইবাৰৰ এইবাৰৰ ভেলাঘৰ সৰ্বশ্ৰেষ্ঠ বাঁচোৰ কেৰপা লওঁ সিহঁতৰ লগত থাকিলে মই লগাই দিয়া বুলি ভাবোঁ। আমি মানে বাঁচোৰ কৰা নাই, বাঁচোৰ কৰা ট্ৰেইনবিলাক গেল তাৰমানে আগৰ দিনৰ, এতিয়া তাৰমানে চোৰ কল্লি গালি খাব লাগিব, গতিকে মানিজ্যতৰ কথা আছে, সেইকাৰণে মানে খোজে নিয়া আমি খুজি খুজি বাঁহ লৈ আহিছোঁ। এই কেৰপাহঁতে মানে এই তোক তাতে বান্ধ দিছে নেকি? কিন্তু বিটু মোৰ লগত আছে হয়নে নহয়? বিটু আছেনে? অঁ বিটু মোৰ লগত আছে, তাৰমানে তাতে থাকিলে হয়তো কাজিয়াও লাগি যাব পাৰি, সেইকাৰণে তাৰমানে
সৰু চলিয়াকে মাৰ মাৰি লাগি যাব পাৰি না মূলত থাকিলে টেনশ্যন নাই তাৰমানে আৰু দুইবাৰ দুইবাৰ খাব পাৰিবি একবাৰ হাগি উঠিব লাগে আকৌ খাব পাৰিবি তাৰমানে লগত আমাৰ পিলি হেল্পাৰ আৰু এ চুকলি লৈ আহিছোঁ আৰু যোৱাকালি এইখিনি আমি কৰিলোঁ এতিয়া আজি এইখিনিৰ পে ষ্টাৰ্ট কৰিম এই ক'ত যা ক'ত যা ভেলাঘৰ বনাব লাগে নে নালাগে ভেলাঘৰ বনাব লাগে নালাগে খানা খাব আহিব লাগব এইফালে যাওঁ বাঁহ দিয়া নাই কিন্তু বাঁহ দিয়া নাই কিন্তু বাঁহ লাগব অঁ আহিবি আহিবি হে আৰু এইটো ৰাজহুৱা ভেলাঘৰ মই কৈছোঁ ভিতাফত দোকান আশা এৰি হ'লেও বসন্ত আহি গৈছি লাগিব লাগি কামত বল নহয় হৈছে আজিকালি উল্টিছি দুনিয়া আজিকালি বিয়া হোৱা বুঢ়া গিলাকৰ হে জোৰ বেছি হৈছে সবতে বুঢ়াৰ জোৰ নচলে ইয়ে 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 এইগিলাক নকওঁ একেবাৰে তুমি ল'ৰা নে ছোৱালী ল'ৰা নেকি আৰু তুমি ছোৱালী ইয়ে এইগিলাক ছোৱালী তোৱালী চব দেখোন হক খেদিব লাগে ইয়ে ইয়ে ল'ৰা কেইটা ইয়াতে ইয়ে তিনিটা হয় নেকি তোমালোক তাৰমানে লিডাৰ মেন চাবি আকৌ ছোৱালী মানুহ আহিছে এই এয়া এই দেখিছা নাই ভিডিঅ' চাওঁ এই চলটো আছে এই চলটো কটাই চলটো চাওঁ বোলে মাইনা হাতে দেখুৱাই ঘৰ ক'ত তোমালোকৰ লাউৰা পাৰা অঁ বোলে হাঁহেদি খাব ইহঁতে এয়া চলি চাওঁ আশীৰ্বাদ দি সোনকালে ডাঙৰ হওক হওক অহ টকা পইচাৰ হওক বুলি কওঁ বঢ়িয়া।